এইবিধ কি দেখিছেনে, কলাই মাহ। মই ফাৰ্ষ্ট দেখিছোঁ বুলি ক'ব পাৰিম। এই বস্তুটো এনেকৈ ছিঙে এনেকৈ, আৰু এইটো ভাজিলে এনেকুৱা হয়। আৰু কেনেকৈ খায় এইটো দেখুৱাই দিয়া। এইটো তৰকাৰী কৰিও খায়, বহুতে চিনি পায়, বহুতে হয়তো চিনি নাপাব পাৰে। চ' মই দেখিলোঁ আজি, সেইকাৰণে মই ভাবিলোঁ আপোনালোককো দেখুৱাওঁ। কোনে কোনে দেখিছে মোক কমেণ্ট কৰি জনাব। লাগিছে কলাই মাহটো খাই, মিঠা মিঠা লাগিছেনে? এইটো ভাজি পেলাই ভাজিছে ন, নিমখ দি কেনে ভাল লাগিছে ন খাই। ছাগলী মাংস তিনি পোৱাতকৈ অলপ বেছি আছে। জিৰা দিম, জিৰা এক চামুচ দিম আৰু, লাগিলে আৰু দিম। তাৰপিছত মিট মছলা এক চামুচতকৈ কম, আৰু ৰেড চিলি দিম এক চামুচমান। হালধি দিম আধা চামুচ, লাগিলে আৰু পিছত দিম। তাৰপিছত নিমখ দিম সোৱাদ অনুযায়ী, এতিয়া ইমানখিনি দি থৈ দিওঁ। তাৰপিছত আদা নহৰু পিঁয়াজৰ পেষ্ট দিম দুচামুচ, একদম ভৰ্তি ভৰ্তিকৈ দিছোঁ। আৰু এইখিনি এতিয়া মিক্স কৰিম। এখন চামুচেৰে দুচামুচ মিঠাতেল দিম, আৰু এইখিনি হাতেৰে মিক্স কৰিব পাৰে, চামুচেৰে মিক্স কৰিব পাৰে। মই হাতেৰে মিক্স কৰিম, কাৰণ সুবিধা হয় হাতেৰে মিক্স কৰিলে। এইখিনি আধা ঘণ্টা বা এক ঘণ্টাৰ কাৰণে মেৰিনেট কৰি থৈ দিব পাৰিব, আৰু মই বেছি টাইম নকৰোঁ, আধা ঘণ্টামান কৰিম। ভালকৈ মিক্স কৰি ল'ব লাগে। বাকী ভিডিঅ'টো চাই থাকিব। দি মিঠাতেল আপোনালোকৰ কিমান লাগে তাৰ অনুযায়ী দিব। মই ইমানকণ দিছোঁ, এয়া পাঁচফোৰণ দুটামান দি দিছোঁ, বেছি দিয়া নাই। তাৰপিছত ইয়াৰ লং ইলাচি দালচেনি আছে তিনিটা তিনিটা দি দিছোঁ। এতিয়া এইখিনি পূৰা নোযোৱাকৈ পিঁয়াজখিনি দি দিম। মছলাখিনি গোটা মছলাখিনি পোৱা যাব নিদিব। এইখিনি আমি ভালকৈ লৰাই দিম। তাৰপিছত তেজপাত দি দিম আপোনালোকৰ ইচ্ছা। মই তিনিখিলা দিছোঁ তেজপাত, আৰু সোৱাদটো অলপ বেলেগ বা এনেকুৱা অলপ টেষ্টি হ'বলৈ চেনি অলপ দি দিছোঁ। এইখিনি এতিয়া কালাৰ উঠালে অকণমান সিজাই থাকিম, ভিডিঅ'টো চাই থাকক। ইয়াত জলকীয়া লৈছোঁ চাৰি পাঁচটামান, এইকেইটা অলপ সিজিবলৈ দিম, মানে অলপ ভাত খাবলৈ দিম। ইয়াতে নহৰু দিম এক চামুচ, আগতে বাৰু মই মেগনেট কৰোঁতে দিছোঁ। এইখিনি মছলা অলপ দিছোঁ অলপ অলপ, আৰু এইখিনি এতিয়া লৰাই থাকিম। নাজানো আৰু যি কেনেকুৱা হয় আৰু খাবলৈ। পিঁয়াজখিনি অলপ গল্ডেন কালাৰ হ'লে মাংসখিনিও কালাৰ ধুনীয়া হয়। এইখিনি অলপ আৰু অলপ ভাজিম। এইখিনি মাংস আমি ঢাকি থৈছিলোঁ আধা ঘণ্টাৰ কাৰণে, আৰু এইখিনি এতিয়া তেলত দি দিম। তেলত দি এইখিনি লৰাই দিম। হালধি কালাৰটো অকণ কমা যেন লাগিছে, অকণমান হালধি দি দিম। ঘৰৰ হালধি, আপোনালোকক কেতিয়াবা বা হালধি দেখুৱাম কেনেদৰে পিছে, বহুতে জানে, বহুতে বাৰু নাজানিবও পাৰে, দেখুৱাম আপোনালোকক বাৰু, যিবিলাকে নাজানে চাই ল'ব পাৰিব। আৰু এইখিনি এতিয়া সিজিবলৈ দিম, ভালদৰে লৰাই ল'ম। মছলাখিনি ভালদৰে মাংসখিনিত মিক্স কৰি লৈ এতিয়া অলপমান
ঢাকি ঢাকি সিজি সিজাই থাকিম। চাই থাকক ভিডিওটো। এতিয়া লৰাইছোঁ 5 মিনিটৰ পিছত, আৰু এনেকৈ লৰাই লৰাই সিজাই সিজাই ঢাকি ঢাকি সিজাই থাকিম। সিজাই সিজাই দিলে ঢাকোন মাৰি মাৰি সিজাই থাকিব। আৰু ইয়াত এতিয়া দুটামান বস্তু দিব আছে, চাই থাকিব ভিডিঅ'টো। খৰিত বনোৱা মাংস এনেও টেষ্টি হয়। অলপ অলপ পানী দিম এতিয়া, এয়া আধা কাপমান পানী দিছোঁ। আৰু অকণমান লৰাই এনেকৈ 3 বাৰমান পানী দি সিজাম। সিজাই আছিলোঁ 3 বাৰমান সিজাব লাগিব বুলি কৈছিলোঁ, এতিয়া এবাৰ হৈছিলোঁ বাৰু। আৰু এতিয়া এইখিনি আলু দিম 3টা ডাঙৰ ডাঙৰ, আৰু ইয়াত ডাঙৰ ডাঙৰকৈ পিচ কৰিছোঁ, তেতিয়া মাংসটো খাবলৈ ভাল হয়। এইখিনি এতিয়া ঢাকি দিম আৰু অলপ টাইম সিজাম। এইখিনি গৰম মছলা পেকেট আৰু লং ইলাচি ডালচেনি গৰম মছলা সেইখিনি মিক্স কৰি লৈছোঁ অলপ। আৰু ইয়াতে গৰম পানী দিম 3 চামুচমান দিম। এইটো কমিছে পানী, আৰু অলপ লাগিব। আৰু এইখিনি এতিয়া আমি আৰু ইয়াতে এতিয়া এইখিনি গৰম পানী কৰিছিলোঁ, সেইখিনি দি দিম। আৰু এইখিনি গৰম মছলা পানী মিক্স কৰি এইখিনি উতলত দি দিম। এইখিনি এতিয়া সিজিবলৈ আৰু অলপ ঢাকোন মাৰি দিম। কি মস্তি কালাৰ হৈছে, আলুৱে সিজা নাই ভালকৈ। এইখিনি আৰু অলপ সিজাম, তাৰপিছত কুকাৰত দিম। জলকীয়া ঘৰতে খুন্দি থোৱা জলকীয়া গুড়ি, তাৰপিছত অকণমান জালুক দিম। এইখিনি এতিয়া লৰাই দিম, মোবাইলতে চাব লাগিব। এতিয়াটো খুলিম দেই, দেখাবলৈ কেনেকুৱা হয় চবেই ৰিভিউটো দিবা দেই। তাৰপিছত এইখিনি যদি পানী কমিছে বা বেছি হৈছে উতলাব পাৰিব।
ধোঁৱা ওলাই আছে গৰম আকৌ দিয়ক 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 মাংস কেনেকুৱা হৈছে মুখৰ পাতে নোলোৱা যা মজা মজা মুনুমা কেনেকুৱা হৈছে আমাৰ মুনু কমেণ্টো ভাল লাগে অঁ আমাৰ মুনু কমেণ্টো ভাল লাগে ওচৰ চাবা লোৱা ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম বাই বাই।